নমস্কাৰ, আপুনি চাই আছে লাইভ আৱাৰ। মই জয়ন্ত মাধৱ গোস্বামী। আজি পুনৰ অসম আৰক্ষীৰ হ'ব BMI পৰীক্ষা, বডি মাছ ইনডেক্স, এই টেষ্ট আজি অনুষ্ঠিত হ'ব আৰক্ষীৰ মাজত। গুৱাহাটী, শিলচৰ আৰু যোৰহাট জিলাত আৰক্ষীৰ BMI পৰীক্ষা। 1884গৰাকী আজি আৰক্ষী বিষয়া তথা কনিষ্টবল অৱতীৰ্ণ হ'ব লাগিব এই শাৰীৰিক পৰীক্ষাত। উল্লেখযোগ্য যে 2023 বৰ্ষৰ আগষ্ট মাহত অনুষ্ঠিত হৈছিল প্ৰথমটো BMI পৰীক্ষা। প্ৰথম পৰীক্ষাত সফল হ'ব নোৱাৰা এই 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টবলক 3 মাহৰ সময়সীমা দিয়া হৈছে। আজি এইবাৰ যদি সফল হ'ব নোৱাৰে তেতিয়াহ'লে স্বেচ্ছামূলক অৱসৰ দিয়াৰো সম্ভাৱনা আছে। আজি পুনৰ অগ্নি পৰীক্ষা 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টবলৰ। বিগত বৰ্ষৰ আগষ্ট মাহত প্ৰথমটো পৰীক্ষা অনুষ্ঠিত হৈছিল। বডি মাছ ইনডেক্স কিমান, ওজন কিমান, তেওঁলোকৰ পেটুৱা পুলিচৰ পেট কমাবলৈ নিৰ্দেশ দিছিল বিগত বৰ্ষত আৰক্ষী সঞ্চালক প্ৰধান জেপি সিঙে। সময়সীমা বান্ধি দিয়া হৈছিল আৰু সেই সময়সীমাৰ পিছত আগষ্ট মাহত প্ৰথমটো পৰীক্ষা অনুষ্ঠিত হৈছিল। তাতেই অনুতীৰ্ণ হৈছিল 1884গৰাকী আৰক্ষী বিষয়া তথা কনিষ্টবল, আৰু সেইসকলৰ আজি পুনৰ পৰীক্ষা, পুনৰ অগ্নি পৰীক্ষা। কেইবাখনো জিলাত এই পৰীক্ষা অনুষ্ঠিত হৈছে। আমি প্ৰথমে সংযুক্ত হ'ম যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে। গৌতম, 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টবলৰ আজি পুনৰ অগ্নি পৰীক্ষা, যদি আজি পাছ নহয় তেতিয়াহ'লে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা থাকিব। কেনেদৰে চলি আছে পৰীক্ষা গৌতম, আমি পোনপটীয়াকৈ চাম আপোনাৰ জৰিয়তে। হয় নিশ্চয়কৈ জয়ন্ত চক, যে অসমৰ 3টা কেন্দ্ৰত এই BMI পৰীক্ষা আজি অনুষ্ঠিত হ'ব, আৰু বিশেষকৈ যোৰহাটৰ আৰক্ষী চাউনীত উজনি অসমৰ কেইবাখনো জিলাৰ পৰা ইতিমধ্যে আৰক্ষী লোকসকল আহি ইয়াত উপস্থিত হৈছে, যিসকলে 3 মাহৰ পূৰ্বে অনুষ্ঠিত BMI পৰীক্ষাত তেওঁলোকে 30 BMI ইণ্ডেক্স তেওঁলোকৰ 30 বা তাতকৈ অধিক আছিলে, সেইসকল লোকে পুনৰ আজি এই পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব, তেওঁলোকক BMI পৰীক্ষা কৰা হ'ব। আৰু যোৰহাটৰ ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ, সমগ্ৰ অসমৰ ভিতৰতে আটাইতকৈ কম সংখ্যক এনেধৰণৰ লোক যোৰহাট জিলাতে আছিলে, যোৰহাট আৰক্ষীতে আছিলে। ইয়াত মাত্ৰ 18গৰাকী লোকে, আৰক্ষীৰ লোকে এনেধৰণৰ পুনৰ BMI পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব, কিন্তু ইয়াৰে কেইবাগৰাকীও ইতিমধ্যে যোৰহাটৰ পৰা বদলি হৈ গৈছে। আৰু তাৰ বিপৰীতে মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ জয়ন্ত, যে যি স্থানত ইয়াতে বৰ্তমান প্ৰস্তুতি চলি আছে, আমি দেখুৱাইছোঁ যে এইসকল লোক ইয়াতে আহি উপস্থিত হৈছে, আৰক্ষী লোক। ঠিক সেইদৰে শিৱসাগৰ, চৰাইদেউ, ধেমাজি, ডিব্ৰুগড়, এনেধৰণে বিভিন্ন স্থানৰ পৰা, বিভিন্ন জিলাৰ উজনিৰ 500 শতাধিক আৰক্ষী লোক ইয়াতে আহি উপস্থিত বৰ্তমান হৈছে। আৰু ইয়াতে অনুষ্ঠিত হ'ব এই BMI পৰীক্ষা অনুষ্ঠিত হ'ব কিছু সময়ৰ পিছৰে পৰা। আৰু যোৰহাটৰ আৰক্ষী চাউনীত এই পৰীক্ষা অনুষ্ঠিত হ'ব, ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ পৰিছে। আৰু যিটো এজেঞ্চিক দায়িত্ব দিয়া হৈছে তাৰ অপাৰেটৰসকল অহাৰ পাছতে এই পৰীক্ষা অনুষ্ঠিত হ'ব। 500 শতাধিক আৰক্ষীৰ লোক এই পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। আমি দেখুৱাইছোঁ যে যিসকল আৰক্ষীৰ বিষয়া কৰ্মচাৰী, তেওঁলোকে ইয়াৰ পূৰ্বে BMI পৰীক্ষাত অৱতীৰ্ণ হৈছিল, যদি তেওঁলোকে যদি সফল হ'ব পৰা নাছিলে, সেই লোকসকলৰ বাবে পুনৰ আজি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে যি সময় নিৰ্ধাৰণ কৰি দিছিলে, সেই অনুসৰি পুনৰ আজি পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু যদিহে এইবাৰো BMI ইণ্ডেক্স তেওঁলোকৰ যদি 30 বা তাতকৈ অধিক থাকে, তেওঁলোকৰ ওপৰত হয়তো ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আমি দেখুৱাইছোঁ যে 500 শতাধিক আৰু উজনিৰ বহুকেইখন জিলাৰ 500 শতাধিক আৰক্ষীৰ লোক আহি ইয়াত উপস্থিত হৈছে, যিসকল লোকে দৰাচলতে BMI তেওঁলোকে ইয়াৰ পূৰ্বে অৱতীৰ্ণ হৈছিল যদি সফল হ'ব পৰা নাছিলে। আৰু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে নিজে ইতিমধ্যে উল্লেখ কৰিছে যে 2023 বৰ্ষটোত তেখেতে 5 কিলোমিটাৰতকৈ অধিক দৈনিক তেওঁ দৌৰিছিলে, আৰু সেয়া এই বছৰ তাতকৈও বৃদ্ধি কৰিব বুলি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে জানিবলৈ দিছে। আৰু সকলোকে উদ্বুদ্ধ কৰিছে যাতে আৰক্ষীৰ যিসকল লোক আছে, যিসকল বিষয়া কৰ্মচাৰী আছে, তেওঁলোকে যাতে নিজৰ শৰীৰ চৰ্চা বা নিজৰ শৰীৰটোৰ প্ৰতি যাতে যত্ন লয়, তাৰ বাবেই এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ফিটনেছক আটাইতকৈ প্ৰাধান্য দিয়া হৈছে। আমি দেখুৱাইছোঁ যে কিছু সময়ৰ পিছতে সেই BMI পৰীক্ষা অনুষ্ঠিত হ'ব জয়ন্ত, আৰু ইয়াতে আহি বৰ্তমান উজনিৰ কেইবাখনো জিলাৰ 500 শতাধিক ইতিমধ্যে আৰক্ষীৰ লোক, আৰক্ষী বিষয়া কৰ্মচাৰী আহি বৰ্তমান ইয়াতে উপস্থিত হৈছে, আৰু কিছু সময় পিছতে এই পৰীক্ষা 500 শতাধিক আৰক্ষী
বিষয়া কনিষ্টবল কেইবাখনো জিলা উজনি অসমৰ কেইবাখনো জিলাৰ পৰা পাঁচ শতাধিক আৰক্ষী আৰু কনিষ্টবল আহিছে বিষয়া আহিছে আৰু তেওঁলোকৰ পৰীক্ষা কিছু সময় পিছতেই অনুষ্ঠিত হ'ব গৌতমে আমাক পোনপটীয়াকৈ দেখুৱালে যোৰহাটৰ পৰিৱেশ এই মুহূৰ্তত পৰীক্ষাৰ বাবে সাজু হৈছে সকলো সকলোৰে বুকু কঁপিছে এই মুহূৰ্তত বিশেষকৈ যদি ত্ৰিশ ওলায় পৰীক্ষাৰ ফলাফল যদি ত্ৰিশ বা ততোধিক ওলায় তেতিয়াহ'লে সেইসকল আৰক্ষীৰ বাবে বিপদ অনিবাৰ্য সেইসকল আৰক্ষীক মেদ বহুল হিচাপে গণ্য কৰা হ'ব যি পেৰামিটাৰ্ছ আছে বি এম আই পৰীক্ষাৰ ওঠৰৰ পৰা পঁচিছৰ ভিতৰত এয়া স্বাস্থ্যসন্মত বুলি কোৱা হয় বি এম আই আনহাতে যদি পঁচিছৰ পৰা ত্ৰিশ হয় সেয়া অভাৰৱেইট বুলি কোৱা হয় আৰু যদি ত্ৰিশৰ ওপৰ ওলায় তাক মেদ বহুল বুলি কোৱা হয় গতিকে সেই পেৰামিটাৰ্ছসমূহ আজি চোৱা হ'ব এই পৰীক্ষাৰ জৰিয়তে যদিহে ত্ৰিশৰ ওপৰত ওলায় তেতিয়াহ'লে সেইসকল আৰক্ষী বিষয়া বা কনিষ্টবল অনুতীৰ্ণ বুলি গণ্য কৰা হ'ব আৰু তেওঁলোকৰ ক্ষেত্ৰত পৰৱৰ্তী সময়ছোৱাত অৱসৰ স্বেচ্ছামূলক অৱসৰৰ ব্যৱস্থাও হয়তো কৰিব পাৰে তাৰ সম্ভাৱনা এই মুহূৰ্তত আহি পৰিছে পৰৱৰ্তী খবৰ অব্যাহত আছে এ পি এছ চিৰ কেলেংকাৰীৰ তদন্ত আজি পুনৰ এছ আই টিত হাজিৰ হ'ব লাগিব আন দুই অভিযুক্ত বিষয়া এছ আই টিত হাজিৰ হ'ব লাগিব এ পি এছ নন্দিনী কাকতি এছ আই টিত হাজিৰ হ'ব লাগিব এ আৰ চি এছ চক্ৰধৰ ডেকা চাকৰি জালিয়াতিক লৈ এছ আই টিয়ে জেৰা কৰিব দুয়োগৰাকী বিতৰ্কিত বিষয়া দুহেজাৰ বৰ্ষৰ এ পি এছ চি নিযুক্তি কেলেংকাৰীৰ অন্যতম দুই অভিযুক্ত নন্দিনী কাকতি আৰু চক্ৰধৰ ডেকা দুয়োগৰাকীকে এছ আই টিত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'ব দুয়োগৰাকী অভিযুক্ত ৰাজপত্ৰিত বিষয়া নিয়মমাফিক জেৰা চলাই জবলৈ দিয়া হ'ব নেকি ইয়াৰ পূৰ্বে এৰাত ধৰাৰ মাজেৰে যি নীতি গ্ৰহণ কৰি তদন্ত চলাই গৈছে তাকে লৈ ৰাজ্যজুৰি প্ৰবল প্ৰতিক্ৰিয়া অব্যাহত আছে একাংশ গ্ৰেপ্তাৰৰ পৰা ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টাও চলাই থকা হৈছে এনে বহু অভিযোগ আহিছে পক্ষপাতিত্বমূলকভাৱে এছ আই টিৰ এই তদন্ত চলি আছে নামত এই তদন্ত চলিছে এছ আই টিৰ তদন্তৰ নামত ভেকু ভাওনা চলাৰো অভিযোগ উত্থাপন হৈছে মাত্ৰ পাঁচগৰাকী বিষয়াকহে গ্ৰেপ্তাৰ কৰা হৈছে মাত্ৰ একৈছগৰাকীকহে নিলম্বন কৰা হৈছে এতিয়াও নিলম্বন কৰিবলৈ বাকী আছে আন কেইবাগৰাকী অভিযুক্ত আনহাতে আজি এ পি এছ চিৰ প্ৰাক্তন মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙৰ জামিন আবেদনৰ শুনানি গ্ৰহণ কৰা হ'ব বিশেষ আদালতে দিব জামিন আবেদনৰ শুনানি এ পি এছ চি কেলেংকাৰীৰ মূল অভিযুক্ত নন্দবাবু সিং আনহাতে আজি এ পি এছ শ্বাহজাহান চৰকাৰৰো জামিন আবেদনৰ শুনানিৰ ৰায় দিব আদালতে সতীৰ্থ সাংবাদিক বীৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বীৰিঞ্চি দুই জানুৱাৰীত দুগৰাকীকৈ অভিযুক্তক তলব কৰা হৈছে লগতে নন্দবাবু সিঙৰ শুনানি গ্ৰহণ কৰা হ'ব জামিন সন্দৰ্ভত শ্বাহজাহান চৰকাৰৰ ৰায় দিব জামিন সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে প্ৰথমে জানি ল'ব বিচাৰিম নন্দিনী কাকতি আৰু চক্ৰধৰ ডেকাৰ খবৰ কিমান সময়ত নিৰ্দেশ দিয়া হৈছে হাজিৰ হ'বলৈ নিশ্চয় জয়ন্ত যে যি এ পি এছ চি কেলেংকাৰীৰ যিহেতু এই দুই ৰাজপত্ৰিত বিষয়াক আজি তলব কৰা হৈছে তেওঁলোকক আচলতে দহ বজাৰ পূৰ্বেই চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ আচলতে নিৰ্দেশ দিয়া হৈছে কিন্তু এই মুহূৰ্তলৈকে কোনো এগৰাকী চক্ৰধৰ ডেকা বা নন্দিনী কাকতি কোনো এগৰাকী এই মুহূৰ্তলৈকে আহি উপস্থিত হোৱা নাই হয়তো কিছু সময়ৰ পাছত আহি উপস্থিত হ'ব কিন্তু এই মুহূৰ্তত বহুকেইটা আচলতে সংযোজন আছে গোটেই সমগ্ৰ বিষয়টোত দেখা পাওঁ চক্ৰধৰ ডেকাৰ বিৰুদ্ধে যেনেদৰে নম্বৰ জালিয়াতি কৰি তেওঁ ৰাজপত্ৰিত তথাকথিত আচলতে ৰাজপত্ৰিত বিষয়া হোৱাৰ যিধৰণে অভিযোগ আছে সমান্তৰালভাৱে নন্দিনী কাকতি এ পি এছ তেখেতৰ দুখনকৈ বহি এই মুহূৰ্তলৈকে আচলতে এছ আই টিয়ে পোৱা নাই এছ আই টি বুলি নহয় আচলতে যি ইয়াৰ পূৰ্বে যিসমূহ তদন্ত হৈছিল সেই তদন্তত নন্দিনী কাকতি দুখনকৈ বহি আচলতে হেৰাইছে সেই দুখন বহি আচলতে কলৈ গ'ল সেই দুখন বহি অবিহনে কেনেধৰণে নন্দিনী কাকতি ৰাজপত্ৰিত বিষয় সেই তাক লৈ যথেষ্ট প্ৰশ্নবোধক আছে দেখা পোৱা গৈছে আচলতে আৰু এটা কথা এই মুহূৰ্তত ক'ব লাগিব যে প্ৰতীক থুবে নেতৃত্বাধীন যিখন এছ আই টি সেই এছ আই টিয়ে কিন্তু বহুকেইটা কথা আচলতে কৈছে তেখেতসকলে সংবাদ মাধ্যমৰ আগত তেখেতসকলে আচলতে এটা কথা ক'ব খোজে সেই সমগ্ৰ বিষয়টোক লৈ যে প্ৰাৰ্থীসকল কেনেধৰণে জগৰীয়া হ'ব কিয়নো তেওঁলোকে দিছপুৰৰ যিহেতু হস্তক্ষেপত এছ আই টিয়ে তদন্ত কৰিছে দিছপুৰৰ সুৰতে সুৰ মিলাই তেখেতসকলে ক'ব খোজে যে প্ৰাৰ্থীসকলে নিজেই নম্বৰ বহোৱা নাই বা প্ৰাৰ্থীসকলে যি নন্দিনী কাকতি বহি হেৰুৱা প্ৰসংগ সেই ক্ষেত্ৰত নন্দিনী কাকতিয়ে যিহেতু বহি হেৰুৱা নাই এ পি এছ চিত যোনে সেই সময়ত কৰ্মৰত হৈ আছিল যোনে সেই সমগ্ৰ বিষয়টোক কেলেংকাৰী নেতৃত্ব দিছিল তেখেতসকলে সেই সকলোখিনি কৰিছে কিন্তু এনে ক্ষেত্ৰত এই যে বহি হৰলুকি হ'ল দুখনকৈ বহি অন্তৰ্ধান হ'ল ৰহস্যজনকভাৱে এয়াও ৰক্ষণাবেক্ষণৰে এটা কৌশল নেকি নন্দিনী কাকতিক
নিশ্চয়কৈ আচলতে নন্দিনী কাকতি বহি আচলতে পূৰ্বতে হেৰাইছে, গতিকে সেই কথাটোৱে যে দুখন বহি হেৰাই যোৱা এগৰাকী এগৰাকী প্ৰাৰ্থীয়ে কেনেধৰণে আচলতে এ পি এছৰ পদ পালে, তেওঁৰ নম্বৰৰ যিখন তালিকা আজিলৈকে সেই টেবুলেচন চিট নোলাল, তেওঁ কিমান নম্বৰ পাইছিল, কিমানৰ ভিতৰত কিমান পাইছিল বা কিমান বঢ়াই দিয়া হৈছিল, সেই সকলোখিনি অস্পষ্ট। গতিকে তেনে এগৰাকী প্ৰাৰ্থীয়ে কেনেধৰণে আচলতে এ পি এছৰ দৰে পদ পালে সেই কথাটোৱে যথেষ্ট ৰহস্যজনক। এতিয়া যিহেতু চাৰ্জশ্বীট প্ৰস্তুত কৰিব লাগিব, তাত যথোপযুক্ত তথ্য প্ৰমাণ থাকিব লাগিব, এতিয়া কেনেদৰে চাৰ্জশ্বীট প্ৰস্তুত কৰাব আৰু তাৰে আলম লৈ তাৰে সুৰুঙা লৈ সাৰি যাব নেকি নন্দিনী কাকতি? নিশ্চয়কৈ এতিয়া সেইটো দিশতে আচলতে গৈ আছে যে তেখেত একাংশ ৰাজপত্ৰিত বিষয় বচাবৰ বাবে তদন্তকাৰী বিষয়ে এই মুহূৰ্তত আচলতে এটা কথা ক'ব খোজে যে তেখেতসকলে যিহেতু সেই ভুল কৰা নাই বা তেখেতসকলে সেই ধৰণৰ অপৰাধ কৰা নাই, কিন্তু এটা কথা ক'ব লাগিব, টকা দিয়া যিমান দূৰ লোৱা যিমান আচলতে অপৰাধ দিয়া সকলো যিহেতু সমানেই অপৰাধ, গতিকে সেই ক্ষেত্ৰত তেওঁলোকৰ বিৰুদ্ধে যিসমূহ ধাৰা আছিল সেইসমূহ সংযোজন হৈ আছে। গতিকে এছ আই টিৰ ফালৰ পৰা দিছপুৰে যিহেতু দিছপুৰৰ চুটলিপিত যিহেতু এই এছ আই টিয়ে কাম কৰে, প্ৰতীক থুবে নেতাধীন সেই এছ আই টিখনে যিহেতু কাম কৰি আছে দিছপুৰৰ নিৰ্দেশত, গতিকে দিছপুৰে যিটো সুৰত আচলতে কথাখিনি এৰাই চলিব নটছাট কৰিব বিচাৰিছে, সেই একেটা সুৰতে এগৰাকী প্ৰতীক থুবে ক'ব খোজে যে প্ৰাৰ্থীসকলে যিহেতু কৰা নাই, তাত থকা সেই সময়ৰ এ পি এছ চিৰ যিসকল নন্দবাবু সিনহাকে ধৰি যিসকল চামেদুৰ ৰহমান বসন্ত দলে তেখেতসকলে সেইসমূহ বিসংগতি কৰিছে, গতিকে তেখেতসকল জগৰীয়া, দ্বিতীয় জগৰীয়া নন্দবাবু সিঙৰ ওপৰত জাপি দিয়া চেষ্টা চলোৱা হৈছে আৰু ইয়াতে স্পষ্ট ৰূপত ওলাই পৰিছে কেনেদৰে আচলতে এইসকল অভিযুক্ত বিষয়াক যি বক্ৰপথেৰে লাখ লাখ টকাৰ বিনিময়ত চাকৰি হৈছিল তেওঁলোকক ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা চলোৱা হৈছে। যথেষ্টখিনি ৰহস্য ঘনীভূত হৈছে এই তদন্তক লৈ। লগতে বিৰিঞ্চি আমি জানিব বিচাৰিম, নন্দবাবু সিঙৰ জামিনৰ আজি শুনানি গ্ৰহণ কৰা হ'ব, অভিযুক্ত শ্বাহজাহান চৰকাৰৰো জামিনৰ ৰায় প্ৰদান কৰিব। এই মুহূৰ্তলৈকে মাত্ৰ পাঁচজনকহে গ্ৰেপ্তাৰ কৰা হৈছে, নন্দবাবু সিঙক লৈ ছজনক গ্ৰেপ্তাৰ কৰা হৈছে। নিশ্চয় জন্ত যে আজি যিহেতু দুদিন পূৰ্বে তেখেতসকলে জামিন আবেদন কৰিছিল, সেই জামিন আবেদনৰ সেইদিনা কিন্তু সেয়া তেওঁলোকৰ ৰায় নিদিলে, তেওঁলোকক সেইখিনি সংৰক্ষিত ৰাখিলে আৰু সকলোখিনি যিহেতু বিষয় চালি জাৰি চাই এছ আই টিক আদালত বিশেষ আদালতৰ পৰা আচলতে প্ৰশ্ন সোধা হৈছিল যে নন্দবাবু সিনহা যি জামিনৰ বিৰুদ্ধে তেখেতসকলৰ কিবা ক'ব লগা আছে নেকি বা তেখেতসকলে সেই ক্ষেত্ৰত কিবা ডিফেণ্ড দিব নেকি আৰু তেখেতৰ ওপৰত যিহেতু কেছ ডায়েৰী বিচাৰিছে বা সেই সকলো যাৱতীয় যিখিনি কাম কাজ আছে সেইখিনি আজি জমা দিব দিছিল আৰু সেই সকলো তেওঁলোকে এছ আই টিৰ ফালৰ পৰা যিখিনি তেখেতসকলৰ জামিনৰ বিৰুদ্ধে আচলতে যিখিনি তেখেতসকলে যুক্তি দেখাব সেই যুক্তিখিনিৰ আধাৰতে আচলতে বিয়লিৰ ভাগলৈ তেখেতসকলে জামিন পাব নে নাপাব সেই সকলোখিনি কথা ন্যায়ালয়ে নিৰ্ধাৰণ কৰি দিব। আৰু শ্বাহজাহান চৰকাৰৰ ক্ষেত্ৰত একেই কথা, তেখেতসকলে যি তেওঁ দুদিন পূৰ্বে তেওঁ জামিন আবেদন কৰিছিল সেইটো ইতিমধ্যে সকলোখিনি শুনানি হৈ গৈছে। আজি দিনটোত এই দুইজন নন্দবাবু সিং আৰু শ্বাহজাহান চৰকাৰৰ বিৰুদ্ধে আচলতে জামিন পাব নে নাপাব বা তেওঁলোক কাৰাগাৰতে কটাব লাগিব সেইখিনি কথা বিয়লি ভাগলৈ স্পষ্টকৈ আচলতে বিশেষ ন্যায়াধীশ আদালতে সেইখিনি ঘোষণা কৰিব। নিশ্চয় ধন্যবাদ বিৰিঞ্চি, ধন্যবাদ জনাইছোঁ আপোনাক। 10 বজাত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে দুয়োগৰাকী অভিযুক্ত চক্ৰধৰ ডেকা আৰু নন্দিনী কাকতি, গতিকে 10 বাজিবলৈ আৰু বেছি সময় নাই, কিমান সময়ত উপস্থিত হয় প্ৰতিটো আপডেট আমি জনাম। আজি জেৰা কৰি যাবলৈ দিয়া হয় নে কিবা ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়াও লক্ষণীয় হ'ব। নৱবৰ্ষৰ প্ৰথম দিনটোতে মণিপুৰত পুনৰ হিংসাত্মক ঘটনা। মণিপুৰৰ লিলঙত নৃশংস হত্যাকাণ্ড, 3 নিৰীহ গুলীয়াই হত্যা কৰিলে সন্দেহজনক উগ্ৰপন্থীয়ে, 3 নিৰীহৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ উগ্ৰপন্থীৰ। ঘটনাৰ পিছতে পুনৰ জ্বলিছে মণিপুৰ। হত্যাকাণ্ডৰ পিছতে ৰাজপথলৈ ওলাই আহি কেইবাখনো বাহনত অগ্নিসংযোগ কৰে উত্তেজিত জনতাই। ইম্ফল আৰু কাষৰীয়া অঞ্চলত সান্ধ্য আইন জাৰি কৰে প্ৰশাসনে। ঘটনাৰ পিছতে মণিপুৰত কটকটীয়া কৰি তোলা হয় নিৰাপত্তা ব্যৱস্থা। এয়া মণিপুৰ 1 জানুৱাৰী নিশাৰ দৃশ্য। এয়া মণিপুৰ পুনৰবাৰ জ্বলি উঠিছে। 2023 বৰ্ষৰ 3 মে'ৰ পৰা চলি অহা গোষ্ঠীগত সংঘৰ্ষৰ জুই এনেদৰে মণিপুৰত জ্বলি আছে। এই জুইকুৰা নুমোৱাৰ নামেই লোৱা নাই। CBI তদন্ত চলি আছে, তাৰ মাজত পুনৰ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল। সন্দেহজনক উগ্ৰপন্থীয়ে 3 নিৰীহক নিৰ্বিচাৰ গুলীচালনা কৰি হত্যা কৰাৰ পাছতে নিৰাপত্তাহীনতাত ভোগা ৰাইজ ওলাই আহি ৰাজপথত ৰখাই থোৱা কেইবাখনো বাহনত অগ্নিসংযোগ কৰি
আরক্ষী সরকারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করা পরিলক্ষিত হল। এতিয়া দুর্বৃত্ত করায়ত্ত করিব পৰা হোৱা নাই। পরিস্থিতি ক্রমাৎ বেয়ার পিনে ঢাল খোৱাৰ প্রতি লক্ষ্য রাখি ইম্ফল আর পার্শ্ববর্তী স্থান সমূহ লিলংকে ধরে পার্শ্ববর্তী স্থান সমূহ সান্ধ্য আইন জারি করা হয়েছে। ঘটনাক কেন্দ্র করে উত্তেজনা এতিয়াও অব্যাহত আছে। বিগত বর্ষরপর মণিপুর বিধ্বস্ত হয়ে পড়েছে, মণিপুরের জনজীবন বিপর্যস্ত হয়ে পড়েছে গোষ্ঠীগত সংঘর্ষক কেন্দ্র করে। আর সেই হিংসার জয় 2024 চনের পহিলা জানুয়ারির দিনটো দেখবলে পাওয়া হল। এনেদরে অগ্নিগর্ভা হয়ে উঠিল মণিপুর 1 জানুয়ারির নিশা। অচিনাক্ত দুর্বৃত্তর আক্রমণত 3 জন নিরীহ প্রাণ হেরালে। বিগত বর্ষত এনে কেইবাট বিক্ষিপ্ত ঘটনায় মণিপুরের লগতে জোকারিছিল সমগ্র দেশ। লাইভ আওয়ারত আমি খবরের ধারা অব্যাহত রাখিম। সময় হয়েছে একটা বাণিজ্যিক বিরতির। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। আসাম কে বারে মে সুনা হ্যায়? আসাম কা রাজধানী ক্যা হ্যায়? ইনসে পুছো ক্যা হ্যায়? মুঝে নি পতা। মণিপুর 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 কা ক্যা হ্যায়? মণিপুর কা নি পতা। মিজোরাম হাম পড়তে হি হ্যায়? লাচিত বরফুকন কে বারে মে সুনা হ্যায়? ক্যা ক্যা হামনে সুনে যাকে বারে? লাচিত বরফুকন কে বারে মে সুনা হ্যায়? লাচিত বরফুকন নেই, অবগত নহয় এই সকল লোক। গতিকে 99% লোক ৰেণ্ডমলি যাক সুধিলো তেওঁলোক অসমৰ বিষয়ে অৱগত নহয়। ইণ্ডিয়া গেটৰ সমীপৰ কৰ্তব্য পথ, যি কৰ্তব্য পথত সমাগম হয় পৰ্যটকৰ যথেষ্ট সমাগম ঘটে, এই কৰ্তব্য পথত যি লোক একত্ৰিত হয় দিল্লী ফুৰিবলৈ আহে তেওঁলোক দেখা পোৱা গ'ল অসমৰ বিষয়ে 99% অৱগত নহয়। গতিকে ক'ৰবাত নহয় ক'ৰবাত আৰু পদক্ষেপ অসমৰ ৰাইজে চৰকাৰে ল'বলগীয়া আছে, বা যিসকলে পাঠ্যপুথি প্ৰণয়ন কৰে তেওঁলোকে ল'বলগীয়া আছে, বা পৰ্যটন বিভাগেও কিছু পদক্ষেপ ল'বলগীয়া আছে যাতে এওঁলোকে অসমৰ বিষয়ে অৱগত হয়, অসমৰ বিষয়ে জানে, বীৰ পুৰুষ লাচিত বৰফুকনৰ বিষয়ে জানে। মোৰ সংগী কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ অসমৰ বিষয়ে কিমান জানে এই সুযোগত। আজিৰ দিনটোত 29 ডিচেম্বৰ শীতৰ এক সেমেকা দিন, অসমৰ বিষয়ে জনাৰ প্ৰয়োজনো আছে, আৰু সেই তেওঁলোকে যাতে জানে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰো প্ৰয়োজন আছে, আৰু কেৱল প্ৰয়োজনে যথেষ্ট প্ৰয়োজন আছে।
জনপ্রিয় অভিনেতা দ্বীপজ্যোতি কেওট অসুস্থ, হৃদরোগত আক্রান্ত মোহন খ্যাত দ্বীপজ্যোতি। হেলথ সিটি হাসপাতালত চিকিৎসাধীন হয়ে আছে দ্বীপজ্যোতি। সোমবারে বিয়লি হাসপাতালত ভর্তি করা হয়েছিল দ্বীপজ্যোতি কেওটক। বর্তমান কেইবাটাও পরীক্ষা সম্পন্ন হয়েছে। বর্তমান আই সিউত চিকিৎসাধীন হয়ে আছে সংকটজনক অবস্থা। বর্তমানের 24 ঘণ্টাও অত্যন্ত গুরুত্বপূর্ণ। চিকিৎসকে এই কথা জানিবলৈ দিছে, লগতে হেলথ সিটি কর্তৃপক্ষ এই কথা জানিবলৈ দিছে। প্রথম অবস্থা তীব্র হাতৰ বিষত আক্রান্ত হয়েছিল আর ততাতৈয়াকৈ হেলথ সিটি হাসপাতাললৈ আহে আর তাতেই পরীক্ষা করার অন্তত জানিব পৰা হয় যে হৃদরোগত আক্রান্ত হয়ে আছে। কেইবাগৰাকী বিশেষজ্ঞ চিকিৎসকৰ তত্ত্বাবধানত বর্তমান হেলথ সিটি হাসপাতালত চিকিৎসা চলি আছে জনপ্রিয় অভিনেতাগৰাকী। জনপ্রিয় কৌতুক অভিনেতা দ্বীপজ্যোতি কেওট, যাক মানুহে মানে আপনার মোহন বুলিয়ে জানে, অসুস্থ। দুপুরিয়া 3 মান বজাত আজি আমার হেলথ সিটি হসপিটালত এডমিট হয়। ডক্টর চন্দনা শর্মার তত্ত্বাবধানত প্রথম ট্রিটমেন্ট আরম্ভ হয়। তো অলপ পিছতে আমি যেখানে ব্লাড টেস্ট, তাত গম পোৱা গল যে একচুয়ালি একিউট এমআই হয়েছে, মায়োকার্ডিয়াল ইনফ্রাকশন। তো তারপর এনজিওগ্রাফি করা হয়, ডক্টর মায়েঙ্কা গড়ালে এনজিওগ্রাফি করে। এনজিওগ্রাফিত ধরা পড়ে যে দুডাল আর্টেরি ব্লক, এডাল একচুয়ালি 99% ব্লক আর এডাল 70% ব্লক। আর জরুরিভাবে আমি এনজিওপ্লাস্টি করা হয়, প্রাইমারি এনজিওপ্লাস্টি করা হয়েছে। অকমান সময় আগে এনজিওপ্লাস্টি সম্পন্ন হয়েছে, ডক্টরে সাকসেসফুলিয়ে সম্পন্ন করেছে। তথাপিও আনাদার 48 ঘণ্টা একচুয়ালি সংকটজনক। 48 ঘণ্টার পিছন আমি পুনের আপনার আপডেট দিম যে কি হয়ে আছে আপডেট। বর্তমান আই সিউত রখা হয়েছে। নগাঁও ঘর আসলে রাতেপা হাতর বিষ অনুভব করে, হাতর বিষ অনুভব করে ফোন করে, সেইমতে মানে মাতি লালে অহার পিছতে একচুয়ালি এইখানে ধরা পড়েছে। সতীর্থ সাংবাদিক হীরকজ্যোতি মালাকার আছে বর্তমান হেলথ সিটি হাসপাতালত। হীরক, আমি জানিব বিচারিম সকলোরে মরমর মোহন বর্তমান কেনে আছে, কি কৈছে চিকিৎসকে শেহতীয়া স্বাস্থ্যর অবস্থা? হয়, যেহেতু কৌতুক অভিনেতা, জনপ্রিয় কৌতুক অভিনেতা যেহেতু দ্বীপজ্যোতি কেওট সম্প্রতি যে গুৱাহাটী হেলথ সিটি হসপিটাল, সেই হেলথ সিটি হসপিটালে ভর্তি হয়ে আছে আর বর্তমান কেইবাটাও যেহেতু পরীক্ষা করা হয়েছে। আজি আসলে স্বাস্থ্যের কেনকা অবস্থা তাকে জানিবলে মূলত হেলথ সিটির কর্তৃপক্ষ আছে, সুত্রে আমি জানিবলে চেষ্টা করি বর্তমান মোহনের অবস্থা কেনকা আজি আজি কালিরপরা আজি আপডেট হব কেনকা। চক, দ্বীপজ্যোতি কেওট তো কৌতুক অভিনেতা, মানুহে মোহন বুলিয়ে জানে। যোৱাকালি অসুস্থ হল, দুপুরিয়া 3 মান বজাত আহি হেলথ সিটি হসপিটালত ভর্তি হয়। প্রিলিমিনারি আমার ডক্টর চন্দনা শর্মায় তেখেতক ট্রিটমেন্ট আরম্ভ করে, আর আমি যিখিনি প্রিলিমিনারি ব্লাড টেস্ট বা এইখিনি ইসিজি ইকো করতে গম পালো যে একচুয়ালি হার্টত ব্লক আছে, একুইট এমআই লৈ আহিছিলে। ইমান জরুরীকালীনভাবে আমার ডক্টর মায়ের গাগল জ্যেষ্ঠ হৃদরোগ বিশেষজ্ঞ, তেখেতর তত্ত্বাবধানত এনজিওপ্লাস্টি সম্পন্ন হয়। প্রাইমারি এনজিওপ্লাস্টিত একচুয়ালি আমি দুটা ব্লক পোৱা গৈছিলে, এটা ব্লক অলমোস্ট 99% ব্লক আছিল আর একটা 70% আছিল। কিন্তু ভাল কথা যে ডক্টর মায়ের গাগলাই অতি সুকলমে অস্ত্রোপচার সম্পন্ন করে। যোৱাকালি রাতে 9 মান বজাত অস্ত্রোপচার সম্পন্ন হয়েছে আর আজি এটা ধর 12 ঘণ্টা হয়েছে। এটা এই 12 ঘণ্টাত আমি যিখিনি আপডেট পাইছো গোটেইখিনি প্যারামিটার মেইনটেইন হয়ে আছে, যদিও ধর আমি সম্পূর্ণ বিপদমুক্ত বলে কব নো। মানে ডক্টরের মতে ধর 48 ঘণ্টালে অবজারভেশনত থাকিব, তো 48 ঘণ্টার পিছতে আমি আপনার কি বিপদমুক্ত বা কি গোটেইখিনি জানাব পাৰিম। বর্তমান আমি আই সিউত আছে যেহেতু আমি সংকটজনক বলেই কৈছো, কিন্তু ভাল কথা যে প্যারামিটারখিন মেইনটেইন হয়ে আছে বা ইম্প্রুভ করেছে, কালিতক বহুতখিনি ইম্প্রুভ হয়েছে, এটা গোটেখিন ঠিকই আছে, স্টেবল হয়ে আছে বর্তমান। টেস্ট যদি করা হয়েছে, টেস্টর ফলাফল কেন ধরনের আছে? সব আমি প্রথমতে যেটা চা হয়েছিল আমি মধুমেহ রোগত আক্রান্ত, অকান হাই ডায়াবেটিস পো গেছিল। এটা আজি তো গোটেখিন ঠিকই মেইনটেইন হয়ে আছে, বা যিখিনি টেস্ট করা হয়েছিল কালি প্রথম আহতে কিছু এবনর্মেলিটি আছিল, কিন্তু এটা যাকালি 12 অস্ত্রোপচার হয়েছে, আজি রাতেপার যিখিন রিপোর্ট এটা তো ঠিকই আছে। পরবর্তী পর্যায়ে আমি অহাকালি মানুষকে আরো ভালকে আপনার কব পড়া হব, 48 ঘণ্টা কমপ্লিট হওয়ার পিছন। আর অস্ত্রোপচার প্রয়োজন হব নাকি, যেহেতু ব্লকেজ যথেষ্ট পোয়া গেছে, আর পুনের অস্ত্রোপচার প্রয়োজন হব নাকি? সব জেনারেলি হার্ট এটেক পেশেন্টজনক আপনি কব নয়, সেখানে মানে আপনার কৈছো যে 48 ঘণ্টালে একচুয়ালি পোয়া অল্প অসম্ভব, কিন্তু আমি আশা করছো যে বর্তমান হয়তো আর কোনো অস্ত্রোপচার নালাগে। কালি দুডাল স্টেন্ডিং করা হয়েছে আর সকলমে অস্ত্রোপচার সম্পন্ন হয়েছে। কেদিন সময় প্রয়োজন হব আর বিশ্রামের প্রয়োজন হব? ডেফিনেটলি সব বর্তমান আমি ভাবিছো যে 3 বা 5 দিন সময় আমার
সহায়তো হয়তো থাকিব লাগিব। আর তারপরও তেওঁ দীর্ঘকালীনভাবে তেওঁ বিশ্রামৰ প্রয়োজন হব, কারণ তেওঁলোকে এটা যিটো বিজি শিডিউলত চলে বা তেওঁলোকৰ যিখিনি কাৰ্য সেইখিনি লগত মিলাই তেওঁক এতিয়া একচুয়ালি অকণমান বিশ্রামৰ প্রয়োজন হব। লগতে তেওঁ সম্পূর্ণ খাদ্যাভাস হস্পিটেলৰ যিখিনি পরামর্শ দিব সেইমতে তেওঁ চলিব লাগিব। এইটো কি হয় আসলে কঠোর পরিশ্রম করার কারণে হয়েছে নে অন্য কিবা বলে আপনার চিকিৎসকের ফল কিবা জানাইছে? সব মই ভাবো এটা কঠোর পরিশ্রম, কারণ তেওঁলোকৰ বিশেষকে দিনতকেও তেওঁলোকে ৰাতি ৰাতি কিছুমান প্ৰগ্ৰেম কৰিবলগা হয়, যাৰ লগত তেওঁলোকে শাৰীৰিক যিখিনি পৰিশ্ৰম সেইখিনি বা এক্সাৰচাইজ কৰিবলৈ তেওঁলোকে সময় কম পায় বা যিখিনি খাদ্যভাস সেইখিনি কেতিয়াবা কেতিয়াবা মেইনটেইন নহয়, এই সকলো মিলাই কেতিয়াবা এনেকুৱা হয়। গতিকে মই আশা কৰিছোঁ যে তেওঁ এতিয়াৰ পৰা যিখিনি পৰামৰ্শ আমাৰ হস্পিটেলৰ ফালৰ পৰা তেওঁক জনাব ডক্টৰসকলে সেইখিনি গোটেই মেইনটেইন কৰিব বুলি মই আশা কৰিছোঁ। খোৱা লোৱাত কিবা কিবা ধৰণৰ ৰেষ্ট্ৰিকশ্যন দিয়া হৈছে নেকি? চাওক এতিয়াতো যোৱাকালি অস্ত্ৰোপচাৰ হৈছে, 12 ঘণ্টা কমপ্লিট হৈছে, গতিকে এতিয়াতো খোৱাৰ ডিচিপ্লিন ৰেষ্ট্ৰিকশ্যন থাকিব, আৰু যেতিয়া ডিচাৰ্জৰ সময় আহিব বা হস্পিটেলৰ পৰা তেওঁক গোটেইখিনি পৰামৰ্শ দিয়া হ'ব তেওঁ কেনেকৈ কি খাব লাগিব বা মেইনটেইন কৰিব। তেখেত যিহেতু চুগাৰ পেচেণ্ট যথেষ্ট ৰেষ্ট্ৰিকশ্যনত থাকিব লাগিব, বিশেষকৈ এইটো এনেকুৱা ধৰণৰ হৃদৰোগ আক্ৰান্ত হোৱাৰ পিছত হয় খাদ্যৰটো ৰেষ্ট্ৰিকশ্যন থাকিব লাগিব। লগতে মই ভাবোঁ যে তেওঁৰ যিটো শাৰীৰিক মানে হেৰি আপোনাৰ এক্সাৰচাইজ সেইটোতো আপুনি তেওঁ খুব মেইনটেইন কৰিব লাগিব এতিয়া, কাৰণ তেওঁৰ যিখিনি কাম সেইখিনিও কৰি যাব লাগিব, লগতে তেওঁৰ নিজৰ স্বাস্থ্যৰ প্ৰতিও নজৰ ৰাখিব লাগিব। কোন কোন চিকিৎসকে তেওঁ চিকিৎসা প্ৰদান কৰিছে? তেখেতক আমি প্ৰথম তেখেত ডক্টৰ চন্দনা শৰ্মা তত্ত্বাৱধানত তেওঁ ট্ৰিটমেণ্ট আৰম্ভ হৈছিল, কিন্তু পিছত যেতিয়া তেওঁ এনজিঅ'প্লাষ্টি হ'ল এইটো আমাৰ জ্যেষ্ঠ হৃদৰোগ বিশেষজ্ঞ ডক্টৰ মায়েক আগৰৱালা তত্ত্বাৱধানত তেওঁৰ অস্ত্ৰোপচাৰ সম্পন্ন হৈছে। এতিয়া আইচিইউতে আছে? এতিয়া আইচিইউতে আছে। তেওঁলোকৰ লগতে আৰু যিখিনি আমাৰ চিষ্টাৰ আছে বা বাকী ডক্টৰসকল আছে সকলোৰে তত্ত্বাৱধানত তেওঁ ট্ৰিটমেণ্ট চলি আছে। আজি আইচিইউৰ পৰা ৰিলিজ দিয়া হ'ব নেকি, কেবিনলৈ অনা হ'ব নেকি? আজিতো আইচিইউৰ পৰা ৰিলিজ দিয়াৰ কোনো আশা নাই, চব মই কৈছোঁ আপোনাৰ 48 ঘণ্টালৈকেতো কোনো কৰিব নোৱাৰে। তাৰপিছত তেওঁৰ পৰৱৰ্তী সময়ত তেওঁৰ যিখিনি পেৰামিটাৰ সেইখিনি চাই ডক্টৰসকলে তেওঁৰ ডিচিশ্যন ল'ব যে তেওঁক আইচিইউত ৰাখিব লাগিব নে আইচিইউৰ পৰা মানে ডিচাৰ্জ কৰিব পাৰি। মানে এটা কথা ক'ব পাৰি যে 48 ঘণ্টা হোৱাৰ পিছতে সংকটমুক্ত নে সংকটজনক তেতিয়াহে ক'ব পাৰিব? একজেক্টলি, চাওক এনজিঅ'প্লাষ্টি এটা হোৱাৰ পিছত প্ৰথম 48 ঘণ্টালৈকে তেওঁ যদিও মানে ঠিকে আছে, ষ্টেবলি হৈ আছে, তথাপিও এতিয়া অবজাৰ্ভেশ্যনত যিহেতু আছে এতিয়ালৈকে মই আপোনাক সম্পূৰ্ণ সংকটমুক্ত বুলি মই আজিয়ে ক'ব নোৱাৰোঁ। ধন্যবাদ জ্ঞাপন কৰিছে, এয়া আছিলে হেল্থ চিটি কৰ্তৃপক্ষৰ। এটা কথা স্পষ্টকৈ কৈছে যে কেইবাটাও পৰীক্ষা কৰা হৈছে আৰু 48 ঘণ্টাৰ ভিতৰত আচলতে তেওঁ কেনেকুৱা অৱস্থা সেই কথা জানিব পৰা যাব, কিন্তু এতিয়াও যে সংকটমুক্ত নহয় এটা কথা নিশ্চিত কৈছে, কাৰণ 48 ঘণ্টাৰ পিছতে জানিব পৰা যাব যে আচলতে তেওঁ স্বাস্থ্য অৱস্থা কেনেকুৱা বা তেওঁ কি কি কেনেধৰণৰ তেওঁৰ যিহেতু এটা অপাৰেশ্যন কৰা গৈছে, অপাৰেশ্যনৰ পিছত আচলতে কি হ'ব এনেধৰণৰ সকলোবোৰ কথা জানিব পৰা গৈছে, কিন্তু যিবোৰ টেষ্ট কৰা হৈছে পেৰামিটাৰ আছে সেইবোৰ ভালকৈ আহিছে বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে। আৰু 3-4 দিন সময় যিহেতু প্ৰয়োজন হ'ব আৰু তাৰপিছতে তেওঁক হয়তো ঘৰলৈ যাব দিয়া হ'ব, আৰু কিন্তু তেওঁ বিশ্ৰামৰ যথেষ্ট প্ৰয়োজন আছে। 48 ঘণ্টা বৰ্তমানৰ পৰা এই 48 ঘণ্টা অত্যন্ত গুৰুত্বপূৰ্ণ, কিমান ষ্টেবল হয় তেওঁৰ স্বাস্থ্য এই 48 ঘণ্টাই সেই বিষয়ে জনাব, আৰু তাৰ লগে লগে বাকীসমূহ যি পৰীক্ষা সেয়া যথেষ্ট স্বাভাৱিক বুলি ইতিমধ্যে কৰ্তৃপক্ষই উল্লেখ কৰিছে, সেয়া এটা ভাল কথা এইখিনি মুহূৰ্তৰ, আৰু অতি শীঘ্ৰে আৰোগ্য লাভ কৰক তাৰেই কামনা কৰিছে, তাৰে প্ৰাৰ্থনা জনাইছে তেওঁৰ অনুৰাগীসকলে। হীৰক, আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম। পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লাইভ আৱৰত লৈছোঁ আন এটি বাণিজ্যিক বিৰতি।